নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল হেলদি লাইফ ফিটনেছলৈ। আজি আপোনালোকৰ আগত ফিটনেছৰ ভিডিঅ' দিয়া নাই, আজি বিশেষ গুৰুত্বপূৰ্ণ বিষয় দুটামান আপোনালোকৰ আগত আলোচনা কৰিবলৈ বিচাৰিছোঁ। বিশেষকৈ ডিব্ৰুগড় ল'ৰাবোৰ কাৰণে, যিসকল ল'ৰাই ডিব্ৰুগড় ল'ৰাই আসাম পুলিচ ফিজিকেল টেষ্ট দিবলৈ সাজু হৈছে, সিহঁতসকলৰ কাৰণে এই কথা বহুতে গুৰুত্বপূৰ্ণ কথা সিহঁতসকলৰ কাৰণে। যোৱা 25 ছেপ্টেম্বৰৰ পৰা 1 অক্টোবৰলৈ ছোৱালীবোৰৰ, ডিব্ৰুগড় ছোৱালীবোৰৰ কাৰণে আসাম পুলিচ ফিজিকেল টেষ্ট হৈ গ'ল। বহুত ছোৱালীয়ে পাছ কৰিছে বা উত্তীৰ্ণ হৈছে। আৰু এতিয়া 4 অক্টোবৰৰ পৰা ডিব্ৰুগড় ল'ৰাবোৰ কাৰণে ফিজিকেল টেষ্ট আৰম্ভ হ'ব। আৰু সেই আমাৰ ডিব্ৰুগড় ল'ৰাবোৰ কাৰণে বিশেষ গুৰুত্বপূৰ্ণ বিষয় মানে লৈ আলোচনা কৰিবলৈ বিচাৰিছোঁ। যিখন ট্ৰেকত, যিখন ফিল্ডত আসাম পুলিচৰ দৌৰ হ'ব, সেইখন ফিল্ডখন সুন্দৰ ফিল্ড, ধুনীয়া ফিল্ড বনাইছে, ডাঙৰকৈ জে চি বিয়ে ধুনীয়াকৈ বনাই মুকলিকৈ ৰোলাৰ মাৰি ধুনীয়া কৰি দিছে। কিন্তু তাতে দুটামান মন দিবলগীয়া কথা, যে ফিল্ডখন ৰ'দৰ, যিটো এইকেইদিন বহুত ৰ'দ দিছে, চোকা ৰ'দ দিছে, সেইটো কাৰণে ফিল্ডখন বহুত টান হৈ আছে। বহুত টান হৈ থকাৰ কাৰণে যিসকল ল'ৰাই খালী ভৰি দৌৰিম বুলি ভাবিছে, সিহঁতসকলৰ কাৰণে যথেষ্ট অসুবিধা হ'ব। অসুবিধা এইটো হ'ব যে দৌৰি থাকোঁতে ফিল্ডখন ৰ'দত ইমানে টান হৈছে যে দৌৰি থাকোঁতে ভৰি তলুৱাটো ফাটি আপোনাৰ ঢৌ ফুটিব পাৰে আৰু ছাল এৰি যাব পাৰে। তেতিয়া দৌৰি থাকোঁতে আৰু অসুবিধা হ'ব, যিটো টাইমত আপোনালোকে দৌৰি ওলাইছিল সেইটো টাইমত নোলাব পাৰে, তেতিয়া কম হৈ যাব পাৰে। কিয়নো যেতিয়া ভৰি তলটো ফাটে বা ঢৌ ফুটে, তেতিয়া কি হয়, সেই দৌৰি থাকোঁতে বিষ হ'লে মূৰতো ধৰে বিষটো, আৰু তেতিয়া দৌৰত প্ৰভাৱ পৰে। সেইটো কাৰণে আপোনালোকে সাৱধান হ'ব। যদি ৰ'দ, চোকা ৰ'দ দিয়ে, তেতিয়া কি কৰিব, আপোনালোকে জোতাযোৰ পিন্ধি দৌৰিবলৈ চেষ্টা কৰিব, তেতিয়া আপোনালোকে সফল হ'ব। কিন্তু যদি খালী ভৰি দৌৰিব যায়, তেতিয়া কিন্তু বহুত অসুবিধা হোৱা চান্স আছে। কিয়নো যোৱা 25 ছেপ্টেম্বৰৰ পৰা 1 অক্টোবৰলৈ যিবোৰ ছোৱালী দৌৰিলে, সিহঁতক খালী ভৰি দৌৰাবোৰ মানে ঢৌবোৰ, ভৰি তলটো ফাটিলে, কিছুমানৰ ভৰি ফাটিছে, তেজ ওলাইছে, কিছুমানৰ ঢৌ ফুলিলে। আৰু ঢৌ ফুটাৰ কাৰণে কি হ'ল, সিহঁতে দৌৰিবলৈও অসুবিধা হ'ল, সিহঁতে দৌৰিব নোৱাৰিলে আৰু লং জাম্পো মৰাত অসুবিধা হ'ল। সেইটো কাৰণে মই আপোনালোকৰ আগত ক'বলৈ বিচাৰিছোঁ আপোনালোকক, যে খালী ভৰি যদি আপোনালোকে দৌৰিব বিচাৰে ৰ'দ দিয়া সময়ত, চোকা ৰ'দ দিয়া সময়ত যদি খালী ভৰি দৌৰিব বিচাৰে, তেতিয়া কি হ'ব, তলৰ পৰা গৰমটো ভাৱ আহিব আৰু ওপৰৰ পৰা গৰমটো ভাৱ আহিব, তেতিয়া ভৰি তলটো ফাটিলে কি হ'ব, আপোনালোকে মূৰত ধৰিব, মূৰত ধৰিলে কি হ'ব, যিটো দৌৰিব পাৰে সেই দৌৰটো আপোনালোকে মাৰিব নোৱাৰিব পাৰে। সেইটো কাৰণে আপোনালোকে সাৱধান হ'ব, ৰ'দ দিলে আপোনালোকে জোতাযোৰ পিন্ধি হ'লেও দৌৰিব চেষ্টা কৰিব। দ্বিতীয়তে, যদি বৰষুণ দিয়ে, বৰষুণ বতৰ হয়, তেতিয়া ৰ'দ দি থকাৰ কাৰণে ফিল্ডখন টাইট হৈ আছিল, আৰু যদি ঘপকৈ বৰষুণ দি দিয়ে, তেতিয়া ফিল্ডখন শ্লিপ মাৰিব পাৰে, পিছল হ'ব পাৰে। পিছল হ'লে কিয়নে দৌৰোঁতে আপোনালোকৰ অসুবিধা হয়, পৰি যোৱাৰ চান্স আছে। আৰু যদি জোতা পিন্ধি দৌৰে, তেতিয়া কি হ'ব, আপোনালোকৰ ভৰি তলত আপোনাৰ মাটিবোৰ লাগি ধৰিব, তেতিয়া গধুৰ হৈ যাব, তেতিয়া দৌৰোঁতেও অসুবিধা হ'ব। সেইটো কাৰণে আপোনালোকে অলপ ভাবি চিন্তি আগবাঢ়িব বুলি মোৰ আশা আছে। আৰু যিসকল আজি যিসকলে ফিজিকেল টেষ্ট দিব 4 তাৰিখৰ পৰা, সিহঁতসকলতো বহুত দিনৰ পৰা কষ্ট কৰি আছে, দৌৰি আছে, বহুত ষ্টেমিনাৰ আছে, বহুত ষ্টেমিনা গোট খালে, কিন্তু যেতিয়া ফিল্ডত দৌৰিবলৈ যাব, যেতিয়া টেষ্ট দিবলৈ যাব, তেতিয়া নাৰ্ভাছ হ'ব, দৌৰি থাকোঁতে পেটৰ বিষ এটা, এনেই কিবাকিবি লাগিব, নাৰ্ভাছ ভাবিব, কিবাকিবি ভয় ভাৱ এটা আহিব, ভাগৰ লাগিব, সিহঁত সেই বস্তুবোৰ আপোনালোকে পাৰ কৰিবলৈ চেষ্টা কৰিব, মনৰ পৰা আঁতৰাই দৌৰিবলৈ চেষ্টা কৰিব। কিয়নো সেইটো সময়ত হয়, যেতিয়া এক্সাম দিবলৈ পৰীক্ষা হ'লত যেতিয়া বহে, তেতিয়া নাৰ্ভাছ এটা ভাৱ আহে, ঠিক তেনেকৈ দৌৰিব যাওঁতেও নাৰ্ভাছ ভাৱ এটা আহিব, কিন্তু সেই নাৰ্ভাছটো আপোনালোকে আঁতৰাবলৈ চেষ্টা কৰিব। কিন্তু বহুত দিনৰ পৰা আপোনালোকে প্ৰেক্টিছ কৰি আছে, যেতিয়া ষ্টেমিনা বহুতখিনি গোট খাই আছে, সেইটো কাৰণে ষ্টেমিনাৰ ফালৰ পৰা আপোনালোকৰ কোনো প্ৰব্লেম নাই, কিন্তু আপোনালোকৰ নাৰ্ভাছ ফালৰ পৰা প্ৰব্লেম হৈ যাব, মনটো দুৰ্বল হ'লে আপোনালোকে দৌৰিবলৈ অসুবিধা হ'ব। সেইকাৰণে মেণ্টেলি ষ্ট্ৰং কৰি ৰাখিব, তেতিয়া ফিজিকেলিও ষ্ট্ৰং হৈ যাব, তেতিয়া আপোনাৰ ৰানিঙত পাছ কৰিবলৈ সুবিধা হ'ব, সফল হ'ব। এই আছিল আপোনালোকৰ আগত মোৰ এইটোৱে এইখিনি কথাই ক'বলৈ আছিল। আৰু আপোনালোকে ভিডিঅ'টো যিমান পাৰে লগৰবোৰ মাজত শ্বেয়াৰ কৰিব, আৰু কমেণ্টত জনাব, কথাবোৰ ক'ব যিমানখিনি পাওঁ, আপোনালোকৰ ওপৰত মই চলিউশ্যন দিবলৈ বিচাৰিম। আৰু ভাল লাগিলে আপোনালোকে লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব। সকলোকে শুভেচ্ছা জনালোঁ, বাই বাই।